Good morning, students of HS first year. You have got the syllabus of English. Uh, Today, I am going to teach you a poem. The name of the poem is A Photograph by Charlie Tolson. A photograph. The poem records the poet's memory of her mother, who remains captured in a photograph. The poem records the poet's memory of her mother, who remains captured in a photograph. It shows the poet's mother as a sprightly young girl with her cousins on a beach. Time has taken its toll, and the poet is left with a pain and emptiness. There is an all-pervading note of sadness in the poem as it goes on to reiterate the transience of human life against the permanence of nature and art. So in this poem, you'll find the poet's memory of her mother. The poet looks at an old photograph framed on a cardboard. It carried a picture of three young girls who happened to be the poet's mother and her two cousins, girl cousins, on a beach. They stood there smiling at the camera while their uncle captured the sweet moment. So the students, এই কবিতাটোত আমি পাম যে পোয়েটৰ কবিৰ মায়েকে সাগৰীয় বন্ধ দিন পালন কৰিবৰ কাৰণে সাগৰৰ বিচত যায়। কবিৰ মায়েকৰ লগত যায় তেওঁৰ দুজনী গাৰ্ল কাজিন, ছোৱালী ভতিজী সাগৰত, আৰু তেওঁলোকৰ আংকুল খুৰাকে এটা কেমেৰা লৈ ৰেডি হৈ থাকে, আৰু তেওঁলোকৰ সিহঁতে যেতিয়া পেডলিং কৰে সাগৰত, তাৰ পৰা উঠি অহাৰ পিছত সিহঁতে পজ লয়, এটা ফটো উঠিব, আৰু লগে লগে আংকুলে কেমেৰা ক্লিক কৰে। He captured the photograph of the three girls. The big girl is our poet's mother. যেতিয়া আমাৰ কবিৰ মায়ে সৰু ছোৱালী এজনী আছিল, 13 or so তেনেকুৱা এজৰ চাইল্ডহুডৰ, তেতিয়া তেওঁলোক তিনিজনী ছোৱালী সাগৰীয় বন্ধৰ দিন পালনৰ কাৰণে সাগৰত যায়, আৰু তেতিয়া তেওঁলোকৰ আংকুলে যিটো সিহঁতৰ ফটোগ্ৰাফ এখন লয়। So it's a photograph. So the name of the poem is a photograph. Photographer এই তিনিজনী ছোৱালী ধুনীয়াকৈ দেখুওৱা আছে। পোয়েটে আজি বহু দিনৰ মূৰত ফটোখন উলিয়াইছে কাৰ্ডবৰ্ডৰ পৰা, এখন ফটো ফ্ৰেম তাৰ পৰা উলিয়াইছে, আৰু আমাৰ ৰিডাৰ্ছক, পঢ়ুৱৈ সমাজক দেখুৱাইছে যে এইখন মোৰ মাৰ ল'ৰালি কালৰ ফটো, মাৰ লগত থকা দুজনী ছোৱালী, তেওঁলোকো সৰু, তেওঁলোক গৈছিল সাগৰৰ বিচত, চি হলিডে, সাগৰীয় বন্ধৰ দিন পালনৰ কাৰণে, আৰু সেইখন ফটোগ্ৰাফৰ কথা আমাৰ কবিয়ে উল্লেখ কৰিছে। এনেকুৱাকৈ তোমালোকে বুকখন চাই যাবা। A photograph by Charlie Tolson. The cardboard shows me how it was when the two girl cousins went paddling. দুজনী ছোৱালী ভতিজী পেডলিং কৰিব গৈছিল। পেডলিং
walking in the deep shallow water মানে সাগৰত খোজ কঢ়াটো এইটো পেডলিং walking through shallow water আৰু কাৰ্ডবোৰ্ডটো তোমালোকে এনেকৈ বুজিব পাৰা the thick hard paper that used to frame photos আমাৰ ফটোবিলাক কাৰ্ডবোৰ্ডত তেনেকৈ থোৱা থাকে থৈ দিয়া হয় আৰু সেইখন ফটোগ্ৰাফ উলিয়াইছে পইণ্টটোৰ ভিতৰত তোমালোকে ফটোগ্ৰাফ বুলি শব্দটো নোপোৱা বাট there is one word that is cardboard এইটো ফটোগ্ৰাফটোই বুজাইছে এখন ফটো ফ্ৰেম য'ৰ ফটোগ্ৰাফখন লগোৱা আছে আৰু কবিয়ে উলিয়াই আনিছে এইটো ষ্টাৰ্ট কৰিছে কেনেকৈ চোৱা the poemটো the poet looks at the cardboard frame photograph showing her mother at the age of 12 12 বছৰীয়া ছোৱালীজনী সেইখিনি সময়ত মানে আমাৰ কবিত মাইকে হয়তো এইখন ফটো আফটাৰ মেৰেজ বিবাহৰ পিছত চাইছিল আৰু আজি পোয়েটে উলিয়াইছে সেই একেখন ফটো The cardboard shows me how it was when the two girl cousins went paddling, each one holding one of my mother's hands. Each of them was holding my mother's hand. More mar hator thorise, ma thorle so middle, aru dojoni swali patiji mar hat dukhono thorise because the poet's mother was a big girl. And see, the big girl, who is the big girl? Our poet's mother. Some 12 years or so, or 12, 13, enigua years old. All three stood still to smile through their hair. Here, tinojoni ছোৱালীয়ে হাঁহিছে, ফূৰ্তি কৰিছে, সাগৰীয় বন্ধৰ দিন পালন কৰিব গৈছে আৰু তেওঁলোকৰ মানে চুলিবিলাক they were untidy এইবিলাক চুলিবিলাক অলপ অসংযত্ন হৈ গৈছে হয়তো সাগৰীয় বতাহৰ বাবে ঘৰত ধুনীয়াকৈ ড্ৰেছ কৰি গৈছে কিন্তু সাগৰত তেতিয়া সিহঁতে দৌৰিছে খেলিছে খোজ কাঢ়িছে সাগৰৰ পানী ভাগত কম দট বা পানীখিনি তেওঁলোকে যেতিয়া মানে দৌৰিছে বা খোজ কাঢ়িছে আৰু তাৰ পৰা উঠি আহি যেতিয়া ফটো উঠিছে তেতিয়া তেওঁলোকৰ এনেকুৱা লাগিছে দে স্মাইলছ থ্ৰু দেয়াৰ হেয়াৰ তেওঁলোকে যেন তেওঁলোকৰ চুলিৰ ফাকেৰে হাঁহিবৰ ওলাই আহিছে ইটছ এ ফটোগ্ৰাফ আৰু এখন ফটোগ্ৰাফত থকা এই তিনিওজনী ছোৱালীৰ ফটো and see the big girls some 12 years or so all the three girls stood quiet calm and quiet still to smile through their hair at the uncle with the camera our uncle is ready uncle ready hoise camera to loi aru camera tur pora teu capture korise ekhon photograph photo to loise a sweet face my mother's that was before I was born so when the poet was born before the birth of the poet it happened কবিৰ জন্মৰ আগৰ তাৰ মানে তেতিয়া মায়েকৰ বিবাহে হোৱা নাই আৰু সেইখিনি সময়ত উঠা এখন ফটোগ্ৰাফখন আৰু তেনেকৈ সিহঁত ছোৱালী তিনিজনীয়ে সাগৰে বন্ধৰ দিন পালন কৰিব গৈছে সাগৰত সেইকাৰণে কৈছে এইটো before I was born and the sea which appears to have senseless washed their terribly transient feet আৰু ইয়াত কৈছে কি যে কবি জন্মৰ আগত মায়েকৰ এই ফটোগ্ৰাফখন আজি কবি উলিয়াইছে আৰু দেখুৱাইছে যে everything has changed সব বিলাক চেঞ্জ হৈছে but the sea that had washed their feet mortal feet
তেওঁলোকৰ মৰণশীল পৰিবৰ যেতিয়া সাগৰৰ ঢৌৱে উটুৱাই নিলে, ৱাছ কৰি দিলে, ধুই নিলে, কিন্তু সাগৰখন চেঞ্জ হোৱা নাই, পৰিৱৰ্তন হোৱা নাই। ইট চেঞ্জলেছ, কম পৰিৱৰ্তন। তাৰমানে সি ইজ দ্য পাৰ্মানেণ্ট, বাট মেন ইজ মৰ্টেল। দ্য ট্ৰেনজিয়েণ্ট ফিট, টেম্পৰেৰী ফিট, এইটো টেৰিবলি, ভয়ানকভাৱে এই কবিৰ মায়েকৰ লগত গাৰ্ল কাজিনছ তেওঁলোকৰ পৰিবোৰ এতিয়া আৰু দেখিবলৈ নাই। তেওঁলোক দে আৰ ন' মোৰ নাও, এতিয়া তেওঁলোক নাই। বাট দ্য সি ৰিমেইন, কিন্তু সাগৰখন এতিয়াও আছে। So the poet's mother had a sweet face, though that was much before the poet was even born. আমাৰ কবিৰ এইটো কৈছে যে মায়েকৰ এখন চুইট ফেচ, মিঠা মুখ, মায়েকৰ এখন মিঠা মুখ আছিল, আৰু কবি অলপ লছ কৰিছে এইটো বুজাইছে। So the unlike human life, nature is constant. The people in the photograph had sensed, but not the sea. সববিলাকে পৰিৱৰ্তন হৈ গৈছে, সববিলাকে নোহোৱা হৈছে, গায়ব হৈ গৈছে পৃথিৱীৰ পৰা, কিন্তু সাগৰখন এতিয়াও একেদৰেই আছে, এনেকেই আছে। Terribly transient feet, you can say the human feet in contrast to the sea waves touching it are liable to change and decay. They are mortal. So that is terribly transient feet. Some 20-30 years later, 20-30 বছৰ পিছত, second stanza, should laugh at the snapshot, means photograph, খন তাই হয়তো চাইছিল আৰু তাই অলপ হাঁহিছে। কবিৰ মায়েকে হয়তো যেতিয়া উলিয়াইছিল, কবিৰ মায়েকে আমাৰ কবি দেখুৱাইছে, চোৱা এইখন আমাৰ এনেকুৱা এনেকুৱা ধৰণৰ ফটোগ্ৰাফ হয়, ইয়াত এনেকুৱা দুটা গাৰ্ল কাজিনছ, আমাৰ এই দুজনী ছোৱালী, আৰু এই গাৰ্ল কাজিনছ দুটাৰ ফটোখনত এই দেখা পায় কবিৰ মায়েকে হয়তো হাঁহিছিল। চি বিটি এণ্ড ডলি, তাই কৈছে চোৱা বিটি আৰু ডলিক চোৱা, দ্য নেম অফ দ্য গাৰ্ল কাজিনছ, বিটি এণ্ড ডলি, এণ্ড লুক হাউ ইট ইজ ড্ৰেছ, দে মিনছ দ্য পেৰেণ্টছ। আমাৰ মা দেউতাই কেনেকৈ আমাৰ ড্ৰেছ আপ কৰি দিছিল, ড্ৰেছিং কৰি দিছিল, মানে ধুনীয়াকৈ সজাই পৰাই কাপোৰ কানি পিন্ধাই দিছিল। আজ টু বিচ, দ্য বিচ হলিডে, চি বিচত যোৱাৰ কাৰণে সজাই পৰাই দিছিল পেৰেণ্টছে। দ্য চি হলিডে ৱাজ হাৰ পাষ্ট, মাইন ইজ হাৰ লাফটাৰ। এতিয়া আৰু সাগৰীয় বন্ধৰ দিনটো অতীত হৈ গ'ল মোৰ মাৰ কাৰণে। আৰু মোৰ বাবে কোনটো অতীত? মোৰ মাৰ হাঁহিটো, মাৰ ধুনীয়া মুখখন, মাৰ চুইট লাফটাৰ। So the poet lost her mother's face, sweet face, mother's laughter. On the other hand, the poet's mother, she had lost her childhood. So sea holiday was her past. She had lost her past childhood, memorable childhood, happy childhood, and our poet, she had also lost her mother's laughter, মাকৰ মিঠা হাঁহিটো আমাৰ কবিয়ে হেৰুৱাইছে। Both right with the labored is of loss. এতিয়া কেনেকুৱা হৈছে? দুটা বস্তু হেৰুৱাইছে, পোয়েটে হেৰুৱাইছে পোয়েটৰ মায়েকৰ হাঁহিটো, মায়েকে হেৰুৱাইছে মায়েকৰ হেৰুৱা মানে অতি সুমধুৰ সোঁৱৰণি থকা সেই হেপী চাইল্ডহুড, আনন্দৰ লৰালিকাল। ঠিক তেনেকৈ both rai means disappointment, and with the labored ease of loss,
So they were fatigued of trying to overcome that sense of loss. এতিয়া সিহঁতে দুটা বস্তু হেৰুৱা বস্তুটো কেনেকে মানে তাৰ পৰা দূৰত থাকিব, কেনেকে কমাব তেওঁলোকৰ এইটো ডিসএপয়েন্টমেন্টখিনি বা টেনশনটো, মানে হার্ড টয়েল, লেবার্ড হার্ড টয়েল টু মানে হেৰুৱাৰ কাৰণে সিহঁতে যিটো জনপৰণাস্তি চেষ্টা কৰিছে, এইটোতো হৈয়ে থাকে, আমি এইটো আৰু কিছু পৰিমাণে আমি আৰু এইটো নাভাবো হৈ যোৱাটো, যে পাষ্টটো মানে আমি এতিয়া বেছি নাভাবো, আৰু তেনেকুৱা চেন্সত they were fatigued, সিহঁতে ভাগৰি পৰিছে, to overcome, of trying to overcome, সিহঁতে যেতিয়া জয় কৰিব খুজিছে কোনটো, that sense of loss, সিহঁতে হেৰুৱাখিনি জয় কৰিবৰ কাৰণে যিটো চেষ্টা কৰি সিহঁতে ভাগৰি পৰিছে, that means with the labored is of loss. Students, and we'll discuss it later in our physical class. যেতিয়া তোমালোকক আমি physically interact কৰিব পাৰিম ক্লাছত, তেতিয়া you will ask some questions, আৰু যেতিয়া নুবুজা তেতিয়া কন্টেক্ট কৰিব পাৰিবা, আমি এইটো আৰু ক্লিয়াৰ কৰি আৰু বুজাই দিম. Now she has been dead nearly as many years as that girl lived. এতিয়া আৰু এই ছোৱালীজনী কি হল, কবিৰ মাইক, she is no more. And of this circumstance, the event, এনেকুৱা এটা circumstance হল, এনেকুৱা এটা ঘটনা, the death of her mother, there is nothing to say at all. It silences. Our poet is very much sad. He becomes sad, and she has been dead, mother, or same number of years as her lifespan was. That girl, the poet's mother, as seen in the photograph, the emptiness and void in the poet's life. So the poet, she becomes silent, and in this situation, she's brooding over her mother's death, and in this situation, our poet, she becomes silent, and this sense of silence again begets another silence. So silence reigns around the poet, and silence begets silence. নীৰৱতাই নীৰৱতাৰ জন্ম দিছে, কবি নীৰৱ হৈ গৈছে due to her mother's death. আৰু এইখিনি সময়ত তেওঁ এনেকুৱা এটা চিটুৱেশ্যন হৈছে যে তেওঁ মৌন, আৰু ইমান গভীৰ হৈ গৈছে মৌনতাটো, ইয়াৰ গভীৰৰ পৰা গভীৰতৰলৈ গুচি গৈছে, তাৰমানে silence creates deeper silence. So this poem finishes. You will ask the word meaning later. So thank you, students.